হেল্ল' মাই ডিয়াৰ ষ্টুডেণ্টছ এণ্ড ৰেচপেক্টেড ভিউজাৰ্ছ ৱেলকাম বেক টেলেণ্ট চাৰ্চ এক্সামিনেশ্যন দুই হাজাৰ চৌব্বিছ এইটো ৰুটিন আহি গ'ল মানে কেই তাৰিখত পৰীক্ষাটো হ'ব হয় আপোনালোকে যিবিলাকে যিবোৰ ছাত্ৰ তোমালোকে ফৰ্ম ফিল আপ কৰিছিলা গোটেই অসমত সেই অসমৰ এক্সামটো হ'ব ফাৰ্ষ্ট ডিচেম্বৰ এক ডিচেম্বৰত এক্সামটো হ'ব ত' এক্সামটো কেনেকৈ দিব লাগিব আজিৰ এই ভিডিঅ'ত আলোচনা কৰিম ছ' ভিডিঅ'টো শেষলৈকে চাব এণ্ড ওৱান ৰিকুৱেষ্ট ইউ চেনেলটো তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিবা চ' লেট ষ্টাৰ্ট দ্য ভিডিঅ' মাই ডেৰ ষ্টুডেণ্টছ টেলেণ্ট চাৰ্ছ এক্সামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এইটো ফৰ্ম ফিলাপ হৈ গৈছে তোমালোকে জানা ইতিমধ্যে ফৰ্ম ফিল আপ কৰিছা এইটো হৈছে ফৰ্ম ফিল আপ হেৰি কৰাৰ গাইডলাইনটো আছিল এইটো ইতিমধ্যে আলোচনা কৰিছিলোঁ এইটো ত' যেতিয়া নহওক এক্সামটো আহি গ'ল এক্সামৰ ডেটটো আহি গ'ল এক্সাম ডেটটো হ'ব ফাৰ্ষ্ট ডিচেম্বৰ ছানডে' তাৰমানে আজি হৈছে ছাব্বিছ নৱেম্বৰ আৰু চাৰি পাঁচদিন চাৰি পাঁচদিন আছে তোমালোকৰ এক্সামটো অনুষ্ঠিত হ'ব এই এক্সামৰ নিয়মাৱলী অলৰেডি আলোচনা কৰিছোঁ যে ক্লাছ এইট ক্লাছ এইট আৰু নাইন আৰু টেনৰ বাবে হ'ব প্ৰাইজ কেনেকুৱা হ'ব চব আলোচনা কৰা হৈছে গতিকে তোমালোকে যিবিলাকে পৰীক্ষাটো দিবা তেওঁলোকক এক ডিচেম্বৰ মানে ফাৰ্ষ্ট ডিচেম্বৰ তাৰিখে তোমালোকে চেণ্টাৰত যাব লাগে এতিয়া তোমালোকৰ এডমিট কাৰ্ডটো চেণ্টাৰত অলৰেডি আহিছে তোমালোকে চেণ্টাৰৰ পৰা কালেক্ট কৰি ল'বা যি যি যাৰ যাৰ মেট্ৰিক চেণ্টাৰবিলাকতে পৰীক্ষাটো হ'ব তো গতিকে তোমালোকে নিজৰ নিজৰ স্কুলত খবৰ ল'লেই সেই স্কুলৰ হেডমাষ্টাৰজনে চেণ্টাৰৰ পৰা তোমালোকক এডমিট কাৰ্ড আনি দিব এইটো কিন্তু ই এডমিট কাৰ্ড নহ'ব নিজৰ হাতে লেখাটো এডমিট কাৰ্ডটো পাই যাবা তোমালোকে তো যিকেই নহওক এইটো সেই পৰীক্ষাৰ খবৰটো মই তোমালোকক দিলোঁ খবৰ খবৰটো মই পালোঁ এক তাৰিখত সেই পৰীক্ষাটো হ'ব তো যিবিলাকে পৰীক্ষা দিবলৈ মানে ৰেডি হৈছে কি কি পৰীক্ষাত আহিব এই বিষয়েও কেইটামান ভিডিঅ' মই প্ৰস্তুত কৰিছিলোঁ সেই ভিডিঅ'বিলাক কেইটা তোমালোকে প্লে'লিষ্টত গৈ চাব পাৰিবা কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব কেনেকুৱা টাইপৰ কুৱেশ্যন আহে তো এইটো আলোচনা কৰা হৈছিল কুৱেশ্যনবিলাক কেনেকৈ ফিলাব আৰু এটা কথা মনত ৰাখিবা অ' এম আৰ চিটত পৰীক্ষাটো হ'ব তোমালোকে মেট্ৰিক পৰীক্ষা যিবিলাকে দিয়া সেইবিলাক জানেই যে অ' এম আৰ চিটটো কেনেকৈ হয় অ' এম আৰ চিটটো মাধ্যমিকতো ইউজ হয় আজিকালি ক্লাছ এইট আৰু নাইনৰ কাৰণে ক্লাছ এইট এণ্ড নাইনৰ কাৰণে অকণমান হ'ব কিন্তু তোমালোকে যে গুণোৎসৱত পৰীক্ষাবিলাক দিয়া গুণোৎসৱত টাইপৰ পৰীক্ষাটো হ'ব গতিকে ইমান ই চিন্তা কৰিব লগা নাই গুণোৎসৱত যেনেকুৱা তোমালোকে গুণোৎসৱত যেনেকুৱা তোমালোকে ফিল আপটো কৰা সেই তেনেকুৱাই হ'ব কুৱেশ্যনৰ চাৰিটা থাকিব এ বি চি ডি এনেকুৱা এ বি চি ডি থাকিব যিটো শুদ্ধত্ব তাত এনেকুৱা তোমালোকৰে এনেকুৱা গ'ল কৰি দিব লাগিব এনেকুৱা দিলে কিন্তু নহ'ব তো গতিকে তোমালোকে যিবিলাকে এডমি পৰীক্ষাটো দিয়াৰ মানে যোজা চলিছে তোমালোকক মই জনাই থওঁ যে পৰীক্ষাটো এক ডিচেম্বৰ দুই হাজাৰ চৌব্বিছ ছানডেৰ দিনা পৰীক্ষাটো হ'ব তো গতিকে তোমালোকে ইতিমধ্যে যিবোৰ স্কুলত তোমালোকে ফৰ্ম ফিলাপটো কৰিছিলা স্কুলত খবৰ ল'বা স্কুলৰ স্কুলবিলাকে চেণ্টাৰত খবৰ ল'লেই এডমিট কাৰ্ডটো পাই যাব ছ' এই ভিডিঅ' আজি ইমানতে শেষ কৰিছোঁ থেংক ইউ ছ' মাছ ভিডিঅ'টো চোৱাৰ কাৰণে আৰু এটা মই ঘোষণা জনাই থওঁ যে তোমালোকৰ কাৰণে আৰু কেইবাটাও মই প্ৰিপেৰেচন ভিডিঅ' বনাই দিম তোমালোকৰ সেই প্ৰিপাৰেচন ভিডিঅ'বিলাক চাবলৈ নাপাহৰিবা ছ' আজি ভিডিঅ' মানে শেষ কৰিছোঁ থেংক ইউ ছ' মাছ